নমস্কাৰ, মোৰ নাম ৰবীন মাহাতৰ, মই গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ। টেগৰ বিষয়ে মই প্ৰথমতে ফেচবুকত পাইছিলোঁ। তাৰপিছত মোবাইলৰ বিষয়েতো ইমান একো নাজানো। মোৰ মামাই ইয়াত কণ্টেক্ট কৰি মোক ইয়ালৈ, মোৰ আৰ্থিক অৱস্থা ইমান বহুত ভাল নাছিলে, মামাই সেইটো কাৰণে পইচা এৰেঞ্জ কৰি মোক ইয়াত পঠিয়াইছে। এতিয়া ভালেই লাগিছে, বহুত ইয়াত শিকিব পাৰিছোঁ। প্ৰথমতেতো আমি মোবাইলৰ ভিতৰত মাদাৰবোৰ্ডৰ ভিতৰত ইমান কম্পনেণ্ট থাকেতো গমেই পোৱা নাছিলোঁ, অকল ইউজ কৰিবলৈ পাৰিছিলোঁ। এতিয়া বনাবও পাৰিম, নিজৰ ভাল লাগিছে। আৰু কিছুমান কাম এতিয়া ঘূৰি যায়, ধৰি লওক সেইবিলাক কাম নিজে কৰিব পাৰিম, বেলেগক দিয়াতকৈ নিজে। আৰু তোমাৰ IC ছাকচেছ হ'ল নে নাই? IC ছাকচেছ হৈছে, হৈ গ'ল ন? অঁ। নমস্কাৰ, মোৰ নাম বিশাল দাস, মই ডিফুৰ পৰা, কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। মই ষ্টাৰ্টিঙত কিবা এটা অপৰচুনিটি বিচাৰি আছিলোঁ, এনেকুৱা কোৰ্চ যোনটো কৰি মানে মোৰ ফিউচাৰটো অকণমান ব্ৰাইট কৰিব পাৰিম। সেইটো কাৰণে মই বহুত ৰিচাৰ্চ কৰিলোঁ, কিবাকিবি কৰিলোঁ। এইটো পাছত মানে মই ভাবিলোঁ কি মোবাইল কোৰ্চটো মোৰ কাৰণে বেষ্ট অপৰচুনিটি হ'ব নেকি। সেইটো কাৰণে মই ইয়াত আহিলোঁ, বুকিং কৰিলোঁ। সেইটো পাছত আহি ষ্টাৰ্টিঙত বহুত কোচ, ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে বহুত কোচ এনেকুৱা গম পালোঁ কি এতিয়া বহুত কৰিব পাৰিম। IC ছাকচেছ হ'ল? IC ছাকচেছ হ'ল। এইটো পাছত কিবা কিবি প্ৰব্লেম আহে, এইটোবিলাকো চব পালোঁ আৰু। আক্ৰমণ কওক। ছাৰ, মই নগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ, আক্ৰামুল হুছেইন নাম। মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰি পেলাই মই ভাবিছোঁ লাইফত কিবা এটা কৰিম, কিন্তু ফিউচাৰত বহুত কিবা ভাবিছোঁ। পিছত লাষ্টত ময়ো ইউটিউব গুগল চাৰ্চ কৰি আপোনাৰ ইনষ্টিটিউটটো বিচাৰি পাইছোঁ, আৰু পিছত মই মেকানিকেলত আহিছোঁ। বুকিং কৰি পেলাই আহি পেলাই ইয়াত মই বহুত কিবা কিবি শিকিলোঁ। আগতো মই ভালকৈ মোবাইলৰ একো জনাই নাছিলোঁ, জাষ্ট টিপিবহে পাৰিছোঁ। এতিয়া মোবাইলৰ মই IC লৈকে কাম কৰিব পাৰিম, আৰু ইয়াত আহি মই IC কামটো ছাকচেছ কৰিব পাৰিছোঁ। ভালেই লাগিল বহুত। আৰু ঘৰত গৈ পেলাই মোৰ মানে এটা আশা আছে, দোকান দি পেলাই মই লাইফত ফিউচাৰত আৰামছে চলিব পাৰিম। মোৰ এইটো আশা হ'ল, কনফিডেঞ্চ এইখিনি আছে মোৰ। অ'কে, থেংক ইউ আক্ৰমণ।